দেশখন বৰবাদ করিলে আপোনালোকে জাতি মাটি ভেটি ধ্বংস করিলে আপোনালোকে জাতি মাটি ভেটি ধ্বংস করিলে ধ্বংস করার বুনিয়াদ এতিয়া নহয় আপোনালোকে ইতিবাচক রাজনীতির কথা কয় পদ্ধতি আর প্রণালীবদ্ধভাবে ভারতীয় জনতা পার্টি আপোনালোকর দিনত 12 কোটি লোকর চাকরি গল আপোনালোকর দিনত খ খোজ কাঢ়ি মৃত্যু খবর দিল আপোনালোকর দিনত দেশ বরবাদ হল আপোনালোকর দিনত সমগ্র দেশ আপোনালোকে ইকোনমি বরবাদ করে দিলে আপোনালোকে অর্থনীতি বরবাদ করে দিলে যুক্তি দিয়ক মই কৈছো মানক কোঁৱৰৰ যুক্তি দিয়ক কাৰণ মানক কোঁৱৰ আজি জেলৰ পৰা ওলাই আহিছেহে মাত্ৰ ছমাহৰ বিৰতিৰ পাছত আৰু ওলাই আহিয়ে তেওঁ এই ভাগৰুৱা দেহাৰে কিন্তু আপোনালোকৰ বিৰুদ্ধে আকৌ মাত মাতিছে আকৌ যেন এক ভয়ংকৰ আন্দোলন তেওঁলোকে গঢ়ি তুলিব তাৰ পূৰ্ণ হুংকাৰ দিছে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে পাৰিবনে আপোনালোকৰ বিৰুদ্ধে জি তেওঁলোকে ধাৰা এটা সৃষ্টি কৰিছে সেইখিনিত সফল হ'ব পাৰিবনে অসমৰ কেতিয়াও নোৱাৰে কাৰণ অসমৰ ৰাইজে এতিয়া বুজি উঠিছে যে কোন শক্তিয়ে ভাৰত অসমক আগবঢ়াই লৈ যাব পাৰিব কোন শক্তিয়ে যোৱা অসমৰ এই যোৱা বিপদ সংকুলসমূহত কোনে সন্মুখৰ পৰা আহি কি ধৰণে নেতৃত্ব দিছে সেই কথা অসমৰ জনজীৱনে ভালদৰে বুজি উঠিছে তাৰ পিছত কোনো মানে দিহিং কয়লা খনন কৰিবলৈ দিওঁতে সন্মুখৰ পৰা তেওঁলোকে নেতৃত্ব দিলে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট আনোতে তেওঁলোকে সন্মুখৰ পৰা নেতৃত্ব দিলে ডিব্ৰু চৈখোৱাৰ তেল খনন কৰিবলৈ তেওঁলোকে সন্মুখৰ পৰা নেতৃত্ব দিলে মাটি এতিয়া দি দিবলৈ হৈছে তেওঁলোকে সন্মুখৰ পৰা নেতৃত্ব দি আছে গতিকে এই কথা অসমীয়া জনতাই নামানে আপোনালোকৰ বিৰুদ্ধে জনতাৰ ৰাজপথত আপোনালোকৰ বিৰুদ্ধে জনতাৰ ৰাজপথলৈ ওলাই আহিছে পৰিকল্পিত নীতি নিয়মত হ'ব ই আবেগৰ ভিত্তিত নহয় ই এটা বিজ্ঞানসন্মত দৃষ্টিভংগীৰ জৰিয়তেহে তেলখাতৰ সমস্যা সমাধান হ'ব আৰু তাৰ কাৰণে চৰকাৰে পদ্ধতিগতভাৱে প্ৰণালীবদ্ধভাৱে ব্যৱস্থা আপোনালোকে বাঘজানৰ জুই এতিয়ালৈকে নুমাব পৰা নাই আপোনালোকে বাঘজানৰ জুই এতিয়ালৈকে নুমাব পৰা নাই নুমাবলৈ চেষ্টা কৰা সকলোখিনি হৈছে তাৰ কাৰণে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আপোনালোকে ফেইল হৈছে এটা আপোনালোকে ফেইল হৈছে এটা আবেগিক কথা নহয় মুখ্যমন্ত্ৰী বাঘজানৰ জুই নিৰ্বাচন ফেইল হৈছে বিজ্ঞানসন্মত কথা আপুনি বিজ্ঞানসন্মত কথা এটাক আপুনি আবেগৰ দ্বাৰা পৰিচালিত কৰিবলৈ চেষ্টা নকৰিব যিটো বিজ্ঞানসন্মত বিজ্ঞানে আজি পৃথিৱীত কোন ধৰণৰ আজি আন্তঃৰাষ্ট্ৰীয় শক্তিক তালৈ আমন্ত্ৰণ জনোৱা হৈছে আৰু আমন্ত্ৰণ জনোৱাৰ পিছত আদানী গ্ৰুপক কয়লাৰ খাত দি দিয়াটো বিজ্ঞানসন্মত কথা বিষয়বস্তুক লৈ কথা কব মানক কোঁৱৰলৈ মোৰ এটা প্ৰশ্ন আছে যুক্তিৰ কথা যিহেতু ভাৰতীয় জনতা পাৰ্টিৰ মুখপাত্ৰ গৰাকীয়ে কৈছে আৰু আপোনালোকে বাৰে বাৰে কৈ আছে যে আপোনালোকক জেলত ভৰাই থোৱাটো চৰকাৰৰ ষড়যন্ত্ৰ কি প্ৰমাণ আছে আপোনালোকৰ হাতত যে চৰকাৰে আপোনালোকৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনা কৰিছে সঁচাকৈ চৰকাৰে ষড়যন্ত্ৰ ৰচনা কৰিছেনে নে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে তেওঁলোকৰ তথ্য প্ৰমাণৰ ভিত্তিত আপোনালোকক আটক কৰিলে আপোনালোকে জানে যে আমাৰ নেতা অখিল গগৈৰ ওপৰত ইটোৰ পিছত সিটো গোচৰ দি থকা হৈছে আৰক্ষীক শিলগুটি মৰা গোচৰ নিয়ালৈ হস্তান্তৰ কৰা হৈছে আজি মই জামিনত ওলাই আহিছোঁ গতিকে বিষয়টো যিহেতু চাব জুডিচ গতিকে এই সম্পৰ্কত আদালতে ৰায় দিব আৰু আদালতৰ ওপৰত সম্পূৰ্ণ আমাৰ বিশ্বাস আছে ভাৰতৰ সংবিধানৰ ওপৰত আমাৰ সম্পূৰ্ণ বিশ্বাস আছে সেই বিশ্বাস বিজেপি আৰ এছ এছে নকৰে কিন্তু ভাৰতৰ সংবিধানে দিয়া আমাৰ অধিকাৰ আমাৰ দেশৰ গণতান্ত্ৰিক পৰম্পৰা গণতান্ত্ৰিক ভেলিউজবিলাকৰ ওপৰত আমাৰ সন্মান আছে সেই যি কথাটো আৰ এছ এছ আৰু বিজেপিৰ নেতাকৰ্মীবিলাকে নামানে কিন্তু আমাৰ বিশ্বাস আছে কিন্তু এজন মানুহৰ ওপৰত ইটোৰ পিছত সিটো গোচৰ আৰক্ষী শিলগুটি মৰা গোচৰ ন্যায়ালয় হস্তান্তৰ কৰাটোৱে কি বুজায়